অসম আৰক্ষী দিবস কাহিলিপাৰাৰ চতুৰ্থ অসম আৰক্ষী বাহিনীৰ চাউনীত বৰ্ণাঢ্য কাৰ্যসূচী। অসম আৰক্ষী দিৱসৰ দিনাই আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে অকপটে স্বীকাৰ কৰিলে অসম আৰক্ষীত কলংকৰ দাগ থকাৰ কথা। ক'লে আৰক্ষীত কলংকৰ দাগ লগাইছে 2-3% আৰক্ষী। আমাৰ য'ত ভুল ভ্ৰান্তি হৈছে এইটো আমি নিশ্চয় শুধৰাম, এইটো মোৰ কোনো মোৰ মনত ডাউট নাই আৰু আমাৰ পুলিচৰ মনতো নাই। দুই এটা বেয়া এলিমেণ্টছ থাকিব পাৰে, কিন্তু সেই দুই এটা বেয়া এলিমেণ্টছৰ কাৰণে প্ৰায় 70,000 আৰক্ষীক মানে ক্ৰিটিচাইজ নকৰা নিবেদন কৰিছোঁ। দুৰ্নীতি অনিয়মত নিমজ্জিত এই একাংশ আৰক্ষীৰ বাবে দায়ী হৈছে সমগ্ৰ আৰক্ষী ব্যৱস্থা। বেয়া কাম কৰা মানুহ ক্ৰিটিচাইজ কৰক, কিন্তু বেয়া কাম কৰা মানুহ ক্ৰিটিচাইজ কৰি সম্পূৰ্ণ আৰক্ষী ক্ৰিটিচাইজ কৰাটো তেওঁলোকৰ অলপ মনোবলটো ভাঙি পৰে। বাকী যিমানখিনি মই সহায় পাইছোঁ ৰাইজৰ পৰা, অসমৰ ৰাইজৰ পৰা, দেশৰ ৰাইজৰ পৰা, তাৰ বাবে মই আজি অসম আৰক্ষী দিৱসৰ উপলক্ষে ধন্যবাদ জনাইছোঁ। 1951 চনৰ 1 অক্টোবৰ আজিৰ দিনতে ব্ৰিটিছ আৰক্ষী বিষয়া জে এইচ ৰিডৰ পৰা আনুষ্ঠানিকভাৱে কাৰ্যভাৰ গ্ৰহণ কৰিছিল অসম আৰক্ষীয়ে, আৰু সেই বিশেষ দিনটোত প্ৰতি বছৰে অনুষ্ঠিত হৈ আহিছে অসম আৰক্ষী দিৱস। 2023 বৰ্ষৰ অসম আৰক্ষী দিৱসৰ কাৰ্যসূচীত উপস্থিত থাকে মুখ্য অতিথিৰূপে আই বিৰ সঞ্চালক প্ৰধান তপন ডেকা। আই বিৰ সঞ্চালক প্ৰধানগৰাকী কেইবাটাও আৰক্ষী গোটে অভিবাদন জনায় চতুৰ্থ অসম আৰক্ষী বাহিনী। অসম আৰক্ষী গৌৰৱ উজ্জ্বল দিনটোত উপস্থিত থাকি আৰক্ষীক ৰাইজৰ বন্ধুৰূপে কাম কৰাৰ পৰামৰ্শ দিলে আই বিৰ সঞ্চালক প্ৰধানগৰাকীয়ে। অসম আৰক্ষীৰ অত্যাধুনিক সা সুবিধাৰে ভৱিষ্যতে যাতে আৰু এই ৰাজ্যখনে এনেকুৱা সমস্যাৰ লগত সন্মুখীন হ'ব লগা নহয়, তাৰ কাৰণে যাতে সুৰক্ষিত ব্যৱস্থা ল'ব পাৰে, স্থায়ী ব্যৱস্থা ল'ব পাৰে, তাৰ কাৰণে অসমৰ ৰাইজ আৰু অসমৰ চৰকাৰ সকলোৱে মিলি পেলাই চেষ্টা কৰিব লাগিব। আৰু অসম আৰক্ষীক অসমৰ ৰাইজৰ বন্ধু হিচাপে প্ৰকৃতাৰ্থত সেইটোও আমি ৰাইজক সেই বিষয়ে সজাগ কৰাও উচিত। ৰাইজৰ সম্পূৰ্ণ কোঅপাৰেশ্যনৰ অবিহনে পুলিচে কেতিয়াও সম্পূৰ্ণভাৱে সফল হ'ব নোৱাৰে। শেহতীয়াকৈ অসম আৰক্ষীয়ে অধিক ক্ষিপ্ৰতাৰে বিভাগটোক গতি প্ৰদান কৰা বুলি মন্তব্য কৰে বিষয়াগৰাকীয়ে। অসম আৰক্ষীৰ এনে গতিশীলতা অধিক কৰাৰ পৰামৰ্শ আই এ এছ বিষয়াগৰাকীয়ে। ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।